এই মুহূর্তত ছাত্রছাত্রীৰ লগতে সকলো জনসাধাৰণৰ বাবে আহিছে বিগ ব্ৰেকিং নিউজ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমত কোভিডৰ গণ সংক্ৰমণ হৈছে ইপিনে ছাত্রছাত্রীলৈ শিক্ষা বিভাগৰ জৰুৰী নিৰ্দেশনা মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ ডাঙৰ খবৰ সবিশেষ এই ভিডিঅটোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে আহক আজিৰ ভিডিঅটো আৰম্ভ কৰোঁ নমস্কাৰ সকলোকে আজিৰ ভিডিঅটোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো প্ৰথমে জনাব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ অসমৰ বিভিন্ন ঠাইত এতিয়া দিনক দিনে বৃদ্ধি পাইছে কোভিডত আক্রান্তৰ সংখ্যা এবাৰ জামুগুৰি হাতত কোভিডৰ গণ সংক্ৰমণ হৈছে জামুগুৰি হাতত ইউকো বেংকৰ সকলো কৰ্মচাৰী আক্রান্ত হৈছে জানিব পৰা অনুসৰি 159 গৰাকী লোক আক্রান্ত হৈছে কোভিডত বৰ্তমানলৈকে ইপিনে নগাঁৱৰ বহমপুৰস্থিত নৱমাৰুখী বেটেলিয়নত কোভিডৰ আতংক গণ সংক্ৰমণৰ আশংকা কৰা গৈছে 22 গৰাকী আৰক্ষীৰ দেহত ধৰা পৰিছে কোভিড আৰু অসমত শেহতীয়াভাৱে কোভিডত পুনৰ 2294 গৰাকী লোক আক্ৰান্ত হৈছে আৰু বৰ্তমান আক্ৰান্তৰ সংখ্যা হৈছে 6.41% আৰু উদ্বেগজনকভাৱে বৃদ্ধি পাইছে মৃত্যুৰ সংখ্যা 24 ঘণ্টাত মৃত্যু হৈছে 22 জনকৈ লোকৰ আৰু ইয়াৰ মাজতে ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ ষষ্ঠ শ্ৰেণীৰ পৰাই হ'ব ইংৰাজী ভাষাত অংক আৰু বিজ্ঞানৰ পাঠ্যক্ৰম ইয়াৰ বাবে শিক্ষা বিভাগে প্ৰস্তুতি আৰম্ভ কৰিছে ইপিনে মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা কি হ'ব এইবাৰ এই সম্পৰ্কত আহিছে এটা ডাঙৰ খবৰ যদি কোভিডে হেঙাৰ হৈ থিয় নিদিয়ে 15 মাৰ্চৰ পৰাই অনুষ্ঠিত হ'ব পৰীক্ষা আৰু কোভিডৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰিব নোৱাৰিলে যি 6 মহীয়া পৰীক্ষা অনুষ্ঠিত কৰিছিল ইয়াৰ ভিত্তিতে উত্তীৰ্ণ কৰোৱা হ'ব শিক্ষাৰ্থী